নমস্কাৰ অসম কঙালী উপাসনাক অসমীয়া এনে সমৃদ্ধ জাতি যিয়ে কঙালীকো উদযাপন কৰিব পাৰে অভাৱক পাহৰি ভোগালীক আবাহন কৰে অসমীয়াই কিন্তু কাতি আগতে সঁচাই কঙালী আছিল কাতি মাহ বুলিলেই আছিল ভঁৰাল উদং হোৱাৰ বতৰ পেটত পানী গামোচা বান্ধি শুইছিল দৰিদ্ৰ উপান্ত কৃষক ভাবকচোন সোণগুটি সৰা অসমৰ পথাৰৰ ধানো কাটিলৈ শেষ হৈছিল কিন্তু কাতি এতিয়া জানো কঙালী ৰব শুনক কাতিৰ অভাৱ পোষণ কৰা মানুহকেইজনক আমি জানো পাহৰিব পাৰোঁ আগতে বানৰ সময়তে অসমৰ পথাৰত গেলি গৈছিল ন ভূঁই লাহী খালীৰ ঠোক সৰিছিল সেইবাবে হাতে কামে লাগিছিল তিতাবৰৰ কেইজনমান কৃষি বিজ্ঞানী যোৱা শতিকাৰ আশীৰ দশকৰ কথা অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ অধীনস্থ তিতাবৰৰ ধান গৱেষণা কেন্দ্ৰৰ দুজন বিজ্ঞানী ডক্টৰ গীতেশ দাস আৰু ডক্টৰ ৰুদ্ৰকান্ত মজিন্দাৰ বৰুৱাই মাচুৰি বা আইজুং অথবা পাইজুং ধানৰ সৈতে পংকজ ধানৰ সংমিশ্ৰণ ঘটাই অধিক উৎপাদনক্ষম জাতৰ ধান উৎপাদন কৰিবলৈ গৱেষণা কৰিছিল 1994 চনত তেওঁলোক সফল হ'ল গৱেষণাগাৰত আৱিষ্কাৰ হ'ল পাঁচটা নতুন জাত ক্ৰমে ৰঞ্জিত বাহাদুৰ কুশল মণিৰাম আৰু পিয়লি ইয়াৰ ভিতৰত ৰঞ্জিত আৰু বাহাদুৰ অসমত অত্যন্ত প্ৰচলিত হৈ পৰিল আচলতে ৰঞ্জিত আৰু বাহাদুৰেই অসমৰ ধান অৰ্থনীতি সম্পূৰ্ণকৈ সলাই পেলালে এয়াই হৈছে কাতি এতিয়া কঙালী নোহোৱাৰ মূল কথা নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনী